উঠি গুৱাহাটী অন্তৰ্ধান এগৰাকী মহিলা অন্তৰ্ধান কাণ্ডত সন্দেহৰ আৱৰ্তত উবাৰ চালক দৌল গোবিন্দ মন্দিৰৰ পৰা কোট হেৰাল চিকিৎসক পত্নী জুৰি দাস অনলাইন কেবত উঠি গৈ ৰহস্যজনকভাৱে নিখোজ হৈ আছে এগৰাকী জুৰি দাস নামৰ মহিলা বৃহস্পতিবাৰে নিজ ঘৰৰে পৰা উত্তৰ গুৱাহাটীলৈ বুলি ওলাই যোৱা মহিলাগৰাকী সন্ধানহীন হৈ থকা ঘটনাক লৈ চাঞ্চল্য প্ৰতিক্ৰিয়া অব্যাহত আছে আত্মীয় আৰু আৱাসীসকলৰ মাজত সচলৰ পেলেচিয়ন পাৰ্কৰ ঘৰৰ পৰা ওলাই গৈছিল জুৰি দাস ঘৰখনৰ পৰা ওলাই যোৱাৰ মুহূৰ্তত বন্দী হৈছিল চিচিটিভি কেমেৰাত চাৰিদিন পূৰ্বে অট্টালিকাৰ ক্লজ চাৰ্কিট কেমেৰাত ধৰা পৰিছিল 50 বছৰীয়া জুৰি উবৰত উঠি ওলাই যোৱাৰ মুহূৰ্ত AS01LC5842 নম্বৰৰ বাহনত উঠি গৈছিল নিৰুদ্দিষ্ট জুৰি উবৰ চালক মাৰিজুল ৰহমানৰ গাড়ীত উঠি দৌল গোবিন্দ পাইছিল জুৰি ঘটনাক লৈ গুৱাহাটীৰ দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে ইতিমধ্যে গাড়ী চালক মাৰিজুল আৰমানক সোধা পোছা কৰিছে আৰক্ষীয়ে অনলাইনত উবাৰ বুক কৰি বাহনত উত্তৰ গুৱাহাটীলৈ উঠি যোৱা সন্ধানহীন মহিলাগৰাকী গৈ নামিছিল দৌল গোবিন্দ মন্দিৰৰ গেটত একেখন উবাৰ বাহনতে ঘৰলৈ ঘূৰি আহিলেহেঁতেন জুৰি দাস ৰহস্যজনকভাৱে বন্ধ হৈ পৰিছিল নিৰ্দিষ্ট মহিলাগৰাকীৰ লগত থকা মোবাইল ফোন আৰক্ষীয়ে চিকিৎসক পত্নী জুৰিৰ লাষ্ট লোকেশ্যন উদ্ধাৰ কৰিছে আঠগাঁও গুৱাহাটীৰ আঠগাঁৱৰ জেল ৰোডৰ পৰাই কত সন্ধানহীন হ'ল মহিলাগৰাকী পিছে আজি চাৰিদিন উকলি যোৱাৰ পিছতো হোমসূত্ৰ নাই জুৰিৰ আৰক্ষীয়ে ঘটনাৰ চলাইছে জোৰদাৰ অনুসন্ধান গুৱাহাটীৰ পৰা দীপাংকৰ দাস News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ উবৰত উঠি গুৱাহাটীৰ পৰা অন্তৰ্ধান এগৰাকী মহিলা অন্তৰ্ধান কাণ্ডত সন্দেহৰ আৱৰ্তত উবৰ চালক দৌল গোবিন্দ মন্দিৰৰ পৰা কোট হেৰাল চিকিৎসক পত্নী জুৰি দাস অনলাইন কেবত উঠি গৈ ৰহস্যজনকভাৱে নিখোজ হৈ আছে এগৰাকী জুৰি দাস নামৰ মহিলা বৃহস্পতিবাৰে নিজ ঘৰৰে পৰা উত্তৰ গুৱাহাটীলৈ বুলি ওলাই যোৱা মহিলাগৰাকী সন্ধানহীন হৈ থকা ঘটনাক লৈ চাঞ্চল্য প্ৰতিক্ৰিয়া অব্যাহত আছে আত্মীয় আৰু আৱাসীসকলৰ মাজত সচলৰ পেলেচিয়ন পাৰ্কৰ ঘৰৰ পৰা ওলাই গৈছিল জুৰি দাস ঘৰখনৰ পৰা ওলাই যোৱাৰ মুহূৰ্তত বন্দী হৈছিল চিচিটিভি কেমেৰাত চাৰিদিন পূৰ্বে অট্টালিকাৰ ক্লজ চাৰ্কিট কেমেৰাত ধৰা পৰিছিল 50 বছৰীয়া জুৰি উবৰত উঠি ওলাই যোৱাৰ মুহূৰ্ত AS01LC5842 নম্বৰৰ বাহনত উঠি গৈছিল নিৰুদ্দিষ্ট জুৰি উবৰ চালক মাৰিজুল ৰহমানৰ গাড়ীত উঠি দৌল গোবিন্দ পাইছিল জুৰি ঘটনাক লৈ গুৱাহাটীৰ দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে ইতিমধ্যে গাড়ী চালক মাৰিজুল আৰমানক সোধা পোছা কৰিছে আৰক্ষীয়ে অনলাইনত উবাৰ বুক কৰি বাহনত উত্তৰ গুৱাহাটীলৈ উঠি যোৱা সন্ধানহীন মহিলাগৰাকী গৈ নামিছিল দৌল গোবিন্দ মন্দিৰৰ গেটত একেখন উবাৰ বাহনতে ঘৰলৈ ঘূৰি আহিলেহেঁতেন জুৰি দাস পিছে ৰহস্যজনকভাৱে বন্ধ হৈ পৰিছিল নিৰ্দিষ্ট মহিলাগৰাকীৰ লগত থকা মোবাইল ফোন আৰক্ষীয়ে চিকিৎসক পত্নী জুৰিৰ লাষ্ট লোকেশ্যন উদ্ধাৰ কৰিছে আঠগাঁও গুৱাহাটীৰ আঠগাঁৱৰ জেল ৰোডৰ পৰাই কত সন্ধানহীন হ'ল মহিলাগৰাকী পিছে আজি চাৰিদিন উকলি যোৱাৰ পিছতো হোমসূত্ৰ নাই জুৰিৰ আৰক্ষীয়ে ঘটনাৰ চলাইছে জোৰদাৰ অনুসন্ধান গুৱাহাটীৰ পৰা দীপাংকৰ দাস News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ